বিক্ৰম নদীৰ ৰেল দলঙলৈ মাতিছে অহনি সংকেত। যিকোনো মুহূৰ্তত হ'ব পাৰে ভয়ংকৰ ঘটনা। বিক্ৰম নদীৰ ৰেল দলঙত দলঙৰ তলত চলিছে অবৈধভাৱে বালিৰ খনন। বন বিভাগৰ নীতি নিৰ্দেশনা ভৰিৰে মুহাৰি সংগ্ৰহ কৰিছে বিক্ৰমৰ শিল বালি। একাংশ শীৰ্ষ বন বিষয়া বালি মাফিয়াৰ পকেটত সোমোৱাৰো অভিযোগ উঠিছে। ৰেল দলঙৰ তলৰ পৰাই দৈনিক ডাম্পাৰ আৰু ট্ৰেক্টৰত সৰবৰাহ কৰি আহিছে শিল বালি। রহস্যজনকভাবে এই ক্ষেত্রত কানহার দিয়া নাই লক্ষিমপুরের বন বিভাগে। এই সন্দর্ভত চাওক নাওবৈচাৰপৰা নিতুল বৰাৰ এক প্রতিবেদন। কেনেকৈ চলিছে লক্ষিমপুর বন বিভাগ? লক্ষিমপুরের সেউজ ক্ষেত্রত চলিছে বনলৈশ্বৰ হাতুৰা। এই মুহূর্তত মই উপস্থিত আছো লক্ষিমপুরের বিক্ৰম নদীর ৰেল দলঙৰ সমীপত। আর এই ৰেল দলঙৰ নিশ্চয় কাষতেই এতিয়া বনদস্যুৱে এনেদৰেই এতিয়া দিনে ৰাতিয়ে ডাম্পাৰ আৰু ট্ৰেক্টৰৰ শ শ বনজ সম্পদ লুণ্ঠন এক ছবি ভয়াৱহ হৈ উন্মোচিত হৈছে। আৰু বন নীতি অনুসৰি যিকোনো ৰেল দলং বা পকা ব্ৰিজৰ নিশ্চয় কাষতে কিন্তু এনেধৰণৰ বনজ সম্পদ লুণ্ঠন কৰিব নোৱাৰা এক নীতি আছে। কিন্তু বন বিভাগৰ বিষয়া কৰ্মচাৰীয়ে দিনে ৰাতে দেখি আহিছে যদিও কিন্তু এই ধরনের এটা চকু মুদার কুলি ভাঙ ধরেছে। আর এনেদরেই দিনে রাতে এতিয়া বনজ সম্পদের লুণ্ঠন অব্যাহত রাখিছে লক্ষিমপুর বন বিভাগের বিভিন্ন সেউজ ক্ষেত্রসমূহ। এক বিশেষ উল্লেখনীয় যে এই রেল দলঙ্গর নিচে সমীপত প্রায় 5 মিটার লগতে এতিয়া এনেদরে এতিয়া বনদস্যুৱে দিনে নিশায় এনেদরে বনজ সম্পদৰ লুণ্ঠনৰ ভয়াৱহ ছবি উন্মোচিত হৈছে। আৰু মোক কেমেৰাক দেখাবলৈ অনুৰোধ জনাইছোঁ, মোৰ ভিডিঅ' জানি সকলোকে দেখাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰেই এতিয়া আমাৰ কেমেৰা দেখি ইতিমধ্যে গাড়ীসমূহ ইয়াৰ পৰা গুচি যোৱা পৰিলক্ষিত হৈছে। তেওঁলোকৰ সমীপত এনেদৰেই বনজ সম্পদ লুণ্ঠন কৰিব নোৱাৰে বা সৰবৰাহ কৰিব নোৱাৰে বন বিভাগ আছে, কিন্তু বন বিভাগে দেখা নাই, কি ক'ব? বন বিভাগক এইবিলাকে পইচা দি থৈছে, পইচা খায় সিহঁতক সীমা দিছে এই তাৰ পৰা। সিহঁতে ইয়াৰ পৰা যোৱাকালিও মই ৰাতিপুৱা আহিছোঁ, যোৱাকালিও কাটিছে, মানে সদায় কাটিয়ে থাকে। মই এদিনাখনো আহি পেলাই কৈছোঁ ইয়াত নাকাটিবি, ইয়াত ইমান ডাঙৰ ৰেলবাহী ট্ৰাক যায়, পেছেঞ্জাৰ এই আপোনাৰ কি কয় পেছেঞ্জাৰ ট্ৰেইন যায়, কিবা এটা দলংটো যদি ক্ষতি হৈ গ'লে কোনে ৰিস্কটো ল'ব? নাই ওল্টা মোকে দম দিছে, তই কোন হয় ক'বলগীয়া? তই মলদাৰক কবি যা, মালিকক কবি। কোনে চলাই আছে এইটো? আপোনাৰ অজিত বৰুৱা, আপোনাৰ এইফেনে ক'ৰবাৰ লালুক ছাইডৰ ঘৰ হয়, মই ইমান বিশেষকৈ নাজানো, মুঠতে গম পাওঁ। সদায় নুশুনে, এই লাগিলে মোৰ লগত কালিৰ আপোনাৰ মই ৰাতিপুৱা ভিডিঅ' আছে, কমপ্লেইন মই যোৱাকালি মই জে চি বিকেইটা কৈছোঁ ইয়াৰ পৰা নাকাটিবি, যিমানটো লগে সিমানটো দিছে, তাৰ পিছৰ পৰা কাট, নাই মোৰ কথা নুশুনে, এনে অঁ ধমকি দিয়ে, তই কোন হয় তোক মাৰিম বুলি কয়। মই দোকান অঁ দাদাগিৰি চলিছে, তাৰপিছত মোকো ভয় লাগিলে, মই অকলে আছিলোঁ যোৱাকালি, মই ৰাতিপুৱা এনেকুৱা টাইমতে আহিছোঁ, তাৰ মই আকৌ এতিয়া আহিলোঁ আকৌ কোনোবা কাটি আছে নেকি, ৰাতিপুৱা মই গৈ মেলি মই ভিডিঅ' উঠাম বুলি, মই এতিয়া আহি পেলাই আকৌ মোৰ এইটো কেমেৰাটো ভাল নহয় বুলি মই মোবাইলটো লৈ আনি মই আকৌ ভিডিঅ' কৰি আছোঁ, আপোনালোকক দেখি পালোঁ মই আহি ডাইৰেক্ট স্পটত।